নমস্কাৰ বন্ধুসকল, মই অমৰজ্যোতি নাথে। মোৰ ইউটিউব চেনেল এন মিক্সলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক গুগলৰ প্লে' ষ্ট'ৰত উপলব্ধ এটি গুগলৰ নিজা প্ৰডাক্ট মানে নিজা এপ্লিকেশ্যন গুগল স্নেপচিডৰ বিষয়ে কিছু তথ্য জনাম। আপোনালোকে হয়তো কোনোৱে স্নেপচিডটো আগতে ব্যৱহাৰ কৰিছে। এইটো এটা এনেকুৱা ধৰণৰ গুগলৰ নিজা এপ যিটো এপৰ থ্ৰুৱেদি আপোনালোকে আপোনালোকৰ নিজৰ ফটোখন বা আপোনালোকে কোনোবাই যদি ইউটিউবৰ থাম্বনেইল বা আপোনালোকে ইউটিউবৰ আপোনালোকে ইউটিউব আৰ্টটো চেনেল আৰ্টটো চেঞ্জ কৰিব বিচাৰিছে তেতিয়াহ'লে পাৰিব। প্ৰথমতে আপোনালোকে এই এপটোৰ বাবে প্লে' ষ্ট'ৰটো খুলি ল'ব। ইয়াতে আপুনি চাৰ্চ বক্সত টাইপ কৰি দিব স্নেপচিড SNAPSEED মানে স্নেপচিড। স্নেপচিডটো টাইপ কৰি দিয়াৰ পিছতে আপোনালোকৰ এপটো দেখা পাব। ইয়াতে আপোনালোকে দেখিছে দুটা অপশ্যন আহিছে, এটা হৈছে অ'পেন, এটা হৈছে আনইনষ্টল। তাৰমানে এপটো মই আগতীয়াকৈ ইনষ্টল কৰি থৈছিলোঁ, সেইবাবে মোৰ তাত অ'পেনটো আহিছে। যদি আপোনাৰ ইনষ্টল হৈ নাথাকে তেতিয়াহ'লে এইটো অনলি ইনষ্টল বুলিহে অপশ্যনটো আহিব। আৰু ইয়াতে ইয়াৰ কি নতুনত্ব আছে এপটোৰ বিষয়ে বা এপটোক ৰেটিং কৰিব পৰাকৈ ইয়াতে আপোনাৰ সুবিধা আছে আৰু ইয়াৰ ডিটেইলছখিনি আপোনালোকক দেখুৱাইছে। এতিয়া আপোনালোকে চাব, ফাৰ্ষ্ট মই এপটোক অ'পেন কৰিম। মই এপটোক অ'পেন কৰিছোঁ। অ'পেন কৰাৰ লগে লগে এই স্ক্ৰীণখন আহিছে। এই স্ক্ৰীণখনত লিখা আছে টেপ এনিৱেৰ টু অ'পেন এ ফটো। তাৰমানে ইয়াত যিকোনো এটা ঠাইতে আপোনালোকে প্ৰেছ কৰি দিব পাৰে আৰু যিকোনো এখন ফটো আপোনালোকে লৈ ল'ব পাৰে। তো মই ফাৰ্ষ্ট আপোনালোকক আৰু এটা দেখুৱাব, মানে ছেটিংছত গৈ আপোনালোকে ইয়াৰ এপিয়াৰেঞ্চৰ থিমটো চেঞ্জ কৰিব পাৰে। ডাৰ্ক থিম থাকে আৰু এটা ব্লেক থিম থাকে। মই যিহেতু ব্লেক থিমত কাম কৰি বেছি ভাল পাওঁ, গতিকে মই ছেটিংছত গৈ পুনৰাই মোৰ এপিয়াৰেঞ্চ থিমটো ডাৰ্ক থিমলৈ চেঞ্জ কৰি লৈছোঁ। ঠিক আছে বাৰু, ইয়াৰ পিছতে আমি আহি ইয়াতে আপোনাৰ এখন ফটো এড কৰিম। আপোনালোকে চাব যে ফাৰ্ষ্ট ইয়াতে আপোনাৰ ফটোখন এড কৰিছোঁ মই। ছাপ'জ মই ফটোখন ল'ম, মই ঠিক আছে ফাইল মেনেজাৰত চাইছোঁ। তো ফাইল মেনেজাৰত চালোঁ, ইয়াতে আপোনাৰ ফটো আচ্ছা, ইয়াতে মই বিশেষ উপযুক্ত ফটো মই বিচাৰি নাপালোঁ। তো মই আকৌ বেক হৈ আহিলোঁ। বেক হৈ আহি ইণ্টাৰনেট ষ্ট'ৰেজৰ জৰিয়তে মই চাইছোঁ। ইয়াৰ পৰা নলৈ মই ফটোখন এটা বেলেগ লোকেশ্যনৰ পৰা ল'ম বুলি ভাবিলোঁ। গতিকে মই এইটো আপোনালোকে যিটো মেনু দেখি আছে এই মেনুটোৰ পৰা বেক হৈ ওলাই আহিলোঁ। ওলাই আহি আপোনাৰ গেলেৰীত সোমালোঁ। গেলেৰীত গৈ মই ঠিক এলবামলৈ গুচি গ'লোঁ। এলবামলৈ গৈ ইয়াতে মোৰ ফটো, ঠিক আছে, এই গড যিটো গড লিখা আছে এই ফটোখন মই ল'লোঁ। এইখন ফটো হৈছে মোৰ নিজৰ ছোৱালীৰ ফটো। তো মই ফাৰ্ষ্ট ফটোখন লৈ ল'লোঁ। ফটোখন লোৱাৰ পিছতে তলত কিছুমান অপশ্যন আহিল যে পৰ্ট্ৰেইট, স্মুথ, পপ, এছেঞ্চুৱেট, ফেডেড গ্ল'। আপোনালোকে এইকেইটা অপশ্যন আপুনি ছিলেক্ট কৰি ফটোখনৰ এফেক্টখিনি আপোনালোকে লক্ষ্য কৰিব পাৰে। আপোনালোকে হয় চেঞ্জ কৰি আপোনালোকে চাব পাৰে। আপোনালোকে চাই লওক, মই বৰ্তমান কাৰেণ্টতে ৰাখি মই এইটো যিটো টিকমাৰ্ক এইটো ক্লিক কৰি দিলোঁ। এতিয়া মোৰ নেক্সট মই কামটো কৰিম কি, এই ফটোটো মই ৰ'টেট কৰিম। ৰ'টেট কৰিবলৈ মই আকৌ সেই টুলছত গ'লোঁ। টুলছত গৈ মই ইয়াতে আপোনাৰ ফটোটো ক্লকৱাইজ ৰ'টেট কৰি দিলোঁ, দি ফটোটো পৰ্ট্ৰেইট ফটো বনাই ল'লোঁ। তাৰপিছতে মই ছেভ কৰি দিলোঁ। এতিয়া আপোনালোকে চাব পাৰে এই ফটোটোৰ ওপৰত মই বিভিন্ন ধৰণৰ এফেক্ট আনিব পাৰোঁ। যেনেকৈ ইয়াতে আপোনালোকৰ বিভিন্ন ধৰণৰ এফেক্ট আছে, টিউন ইমেজ, ডিটেইলছ, কাৰ্ভছ, হোৱাইট বেলেঞ্চ, ক্ৰপ, ৰ'টেট, পাৰ্চপেক্টিভ, এক্সপান, ছিলেক্টিভ, ব্ৰাছ, হিলিং, এইচ ডি আৰ স্কেপ, টেক্সট, গ্ৰাউণ্ড, ড্ৰামা, ভিনটেজ, বিভিন্ন ধৰণৰ এফেক্ট আছে। আপোনাৰ মই ফাৰ্ষ্ট আপোনালোকৰ ওচৰত দেখুৱাব বিচাৰিছোঁ যে মই ফাৰ্ষ্ট আপোনাৰ ক্ৰপিং কৰিম। ফাৰ্ষ্ট ক্ৰপ কৰিম, কেনেকৈ কৰিম আপোনালোকে চাব। ফ্ৰী ষ্টাইল কৰিম। ফ্ৰী ষ্টাইল ক্ৰপিং কৰিবলৈ ফাৰ্ষ্ট আপুনি এইটো বক্সটো
ক্লিক কৰি লোৱাৰ পিছতে আপোনাৰ কপিঙৰ এটা বক্স এৰিয়া আহিব। এই এৰিয়াটো আপুনি নিজৰ সুবিধামতে আপুনি ঠিক কৰি ল'ব আৰু তাৰপিছতেই চেক মাৰ্কটো কৰি দিব, যে তাৰ লগে লগে ফটোখন আপোনাৰ সুবিধামতে ক্ৰপ হৈ যাব। নেক্সট আপোনালোকে ইয়াতে পাব আৰু বিভিন্ন ধৰণৰ অপশ্যন আছে। ছাপ'জ ইয়াতে মই আপোনালোকক এটা দেখুৱাইছোঁ, এইটো আপোনালোকৰ এটা ছাপ'জ টেক্সট এটা এণ্ট্ৰি কৰিম, ইয়াত টেক্সটো কেনেকৈ এণ্ট্ৰি কৰিব পাৰি, টেক্সট এণ্ট্ৰি কৰিবৰ কাৰণে ইয়াতে মোৰ আপোনাৰ অপশ্যন আছে, এইটো মই আপোনাৰ দেখুৱালোঁ যে লিখি দিছোঁ যে মাই লিটিল LIEE লিটিল গাৰ্ল বেবি গাৰ্ল চুম, ঠিক আছে, এইটো টাইপ কৰিলোঁ। কৰি দিয়াৰ পিছত মই অ'কে কৰি দিলোঁ। এতিয়া মই অ'কে কৰি দিম, দিয়াৰ লগতে এইটো আপোনাৰ এফেক্ট আহিল। ইয়াতে আপোনাৰ আপুনি ধৰি লওক এটা যিকোনো এটা টেক্সট লিখিব পাৰিলে আৰু টেক্সটটো মুভিং কৰিব পাৰে। মুভিং কৰিবলৈ আপুনি টেক্সটোৰ ওপৰত আপোনাৰ এটা আঙুলি ৰাখি আপুনি মুভিং কৰিব পাৰে আৰু এই টেক্সটো কালাৰটো আপুনি চেঞ্জ কৰি দিব পাৰে। ইয়াতে বিভিন্ন ধৰণৰ কালাৰ আছে, লেফ্ট হেণ্ডৰ ছাইডত যিটো আপোনাৰ কালাৰৰ অপশ্যন আছে তাত গৈ আপুনি বিভিন্ন ধৰণৰ কালাৰ দি আপুনি টেক্সট ষ্টাইলটো চেঞ্জ কৰাই ল'ব পাৰে। ইয়াতে আপোনাৰ অপেচিটি আহিলে, অপেচিটিটো আপোনালোকে কম বা বেছি আপোনালোকে কৰি ল'ব পাৰে। অপেচিটিটো কম বেছি কৰিবলৈ মানে আপোনালোকে এইডাল যিটো আপোনাৰ লাইন আছে লাইনটো লেফ্টৰ পৰা ৰাইটলৈ নিলে আপোনালোকে গম পাব অপেচিটিটো কেনেকুৱা ধৰণে কম বা বেছি হৈ গৈছে। তো ইয়াৰ পিছতে আমি আপোনাক দেখুৱাম যে আপোনালোকে যিটো ইয়াতে ছাপ'জ লাইন টাইপ কৰিলে এই লাইনটো আপোনাক কি কি ষ্টাইলত আপুনি ৰাখিব পাৰে। তো ইয়াতে আপুনি চাওক বহুত ধৰণৰ ষ্টাইল আছে। ছাপ'জ মই লাইন L2টো মই চাই আছোঁ। তো লাইন L1 দিলোঁ, লাইন L1টো দি মই ইয়াতে আপোনাৰ চালোঁ বা এবাৰ লাইন L2 দিলোঁ, অকণমান হেৰি হৈছে, এবাৰ লাইন L3 লাইন L4 এনেকৈ কৰি বিভিন্ন ধৰণে আপোনালোকে টেক্সট এফেক্টবিলাক আপোনালোকে চাই ল'ব পাৰে। আৰু কোনো এটা লাইন এঠাইৰ পৰা আন ঠাইলৈ নিব লগা হ'লে লাইনটোৰ ওপৰত আপুনি আঙুলি এটা প্ৰেছ কৰি লৈ অকণমান টেপ কৰি লৈ অকণমান ওপৰলৈ টানি দিলে বা তললৈ দিলে সেইটো আপোনাৰ সেইমতে চেঞ্জ হ'ব। ইয়াত আপোনাৰ এইবিলাক এফেক্টো পোৱা যাব, একেটা হেৰিতে পোৱা যায়। ইয়াৰ পিছতে আপোনালোকে এইটো বাবুল এফেক্ট, আৰু ইয়াতে মই লিখি দিলোঁ যে মাই লিটিল বেবি গাৰ্ল চুম। ইয়াৰ পিছতে মই আপোনালোকক আৰু এটা আপোনালোকৰ টেক্সট বক্স এণ্ট্ৰি দেখুৱাই আছোঁ। তো তাৰ বাবে আপোনালোকে প্ৰথমতে এইটো ইয়াৰ নেক্সট মেনুত টুলছত যাব লাগিব। টুলছত গৈ আপোনালোকে টেক্সট বুলি যিটো আছে টেক্সটত আপোনালোকে টেপ কৰি দিব লাগিব বা ক্লিক কৰি দিব লাগিব। দিয়াৰ লগে লগে এইটো আহি গ'ল ডাবল টেপ হিয়েৰ টু চেঞ্জ দে টেক্সট। ইয়াতে আপুনি ডাবল টেপ কৰিলে ছাপ'জ মই ইয়াতে অসমীয়াতে আপোনাক কিবা এটা লিখি দেখুৱাম। তো অসমীয়াতে লিখি দেখুৱালোঁ যে মোৰ ছোৱালী চুম হয়, এতিয়া দি অ'কে কৰি দিব লাগিব। এইটো আহি গ'ল যে মোৰ ছোৱালী চুম, তো এইটো লিখিলোঁ হয়। এতিয়া আপোনালোকে সেই আগৰ দৰেই বিভিন্ন ধৰণৰ এফেক্ট দি আপোনালোকে চাব পাৰে। এইটো হয় বিভিন্ন ধৰণৰ এফেক্ট আছে, আপোনালোকে যিটো এফেক্ট আপোনালোকৰ সুবিধাজনক হয় ফটোখনৰ হিচাপে আপোনালোকৰ যিটো এফেক্ট সুবিধাজনক হয় সেই এফেক্টটো দি আপোনালোকে তাক একচেপ্ট কৰি ল'ব পাৰে। ইয়াৰ পিছত আপোনালোকে কাৰ্ভছটো কৰিব পাৰে। কাৰ্ভছটো আপোনালোকে যিসকলে ফটোশ্বপ ইউজ কৰিছে, ফটোশ্বপ ইউজ কৰাসকলে তেওঁলোকে জানিব কাৰ্ভছৰ ইউজবিলাক। কাৰ্ভছটো ইউজ কৰি আপোনালোকে ফটোখনৰ যিটো কণ্ট্ৰাষ্ট বা কোন ঠাইত আপোনালোকক কেনেকুৱা ধৰণৰ কণ্ট্ৰাষ্টটো লাগে সেই হিচাপে আপোনালোকে মিলাই ল'ব পাৰে। ফটোৰ মানে আপোনাৰ কালাৰ বেলেঞ্চিংটো ইয়াৰ পৰা কৰাই ল'ব পাৰে। আপোনালোকে ইয়াতে তলতে আছে আপোনালোকৰ বিভিন্ন ধৰণৰ কালাৰ বেলেঞ্চিং, তো সেইবিলাক হিচাপে আপোনালোকে এফেক্টবিলাক আনি ল'ব পাৰে। এইটো আমি গ্ৰীণ এফেক্ট বেলেঞ্চিং কৰিছোঁ, তো আপোনালোকে এইটো চাই ল'ব পাৰে। ইয়াৰ পিছতে আপোনাৰ আৰু আপোনালোকে ইয়াতেতো বহুত অপশ্যন পাব, টনেল কণ্ট্ৰাষ্ট আহিল, টনেল কণ্ট্ৰাষ্ট কৰি ল'ব পাৰে।
বিভিন্ন ধৰণৰ অপশ্যন আছে, আপোনালোকে যিটো আপোনালোকৰ সুবিধাজনক হয় সেইমতে আপোনালোকে কৰি ল'ব পাৰে। এইটো আপোনাৰ দেখুৱাই আছে, ইয়াতে আপোনাৰ কণ্ট্ৰেষ্টটো আপোনালোকৰ নিজৰ সুবিধামতে কৰাই ল'ব কাৰণে ইয়াতে অপশ্যন আছে। তাৰপিছতে আপোনাৰ আপোনালোকে চাই ল'ব পাৰে আপোনালোকে ব্লেক এণ্ড হোৱাইট যিটো এফেক্ট, ব্লেক এণ্ড হোৱাইট যিকোনো এখন ফটোত আপোনালোকে ব্লেক এণ্ড হোৱাইট এফেক্টটো আনাবৰ কাৰণে ইয়াতে আছে। আপোনালোকে তাৰ বাবে অনলি টুলছ অপশ্যনটোত গৈ তাতে ব্লেক এণ্ড হোৱাইট বুলি এটা অপশ্যন আছে, আপোনালোকে ব্লেক এণ্ড হোৱাইট অপশ্যনটোত সোমাই আপোনালোকৰ সুবিধামতে কোনটো অপশ্যন আপোনালোকে ক্লিক কৰিব বিচাৰে, ৰেড, অৰেঞ্জ, য়েল্ল', গ্ৰীণ আৰু নিউট্ৰেল, সেইবিলাক বিভিন্ন ধৰণৰ আপোনালোকে এফেক্ট দি এপ্লাই কৰি ল'ব পাৰে। তাৰপিছতে আপোনালোকৰ যিটো ফটো হৈ গৈছে, ফটোটো আপোনালোকে যদি আপোনালোকে ছেভ কৰিম বুলি ভাবিছে আপোনালোকৰ লোকেল মেমৰিত, তেতিয়াহ'লে আপোনালোকে ইয়াতে ছেভ অপশ্যনটোত গুচি গৈ আপোনালোকে এইটো ফটোটো ছেভ কৰি ল'ব পাৰে আপোনালোকৰ সুবিধা অনুযায়ী, য'ত আপোনালোকে ছেভ কৰিব বিচাৰে তাতে আপোনালোকে এই ফটোটো ছেভ কৰি ল'ব পাৰে আৰু আপোনালোকৰ সুবিধামতে ব্যৱহাৰ কৰিবলৈ উপযোগী কৰি ৰাখিব পাৰে। আৰু সেয়া আপোনালোকে চাই লওক, ফটোটো ছেভ হৈ গৈছে, ভিউ অপেন উইথটো আমি মই ভিউ ফটোটো দিলোঁ আৰু এইটো চাওক ফটোটো সুন্দৰকৈ এটা ফটো আমি আমাৰ নিজৰ সুবিধামতে আমি তাতে লিখি বনাই ল'ব পাৰোঁ। ধন্যবাদ বন্ধু বান্ধৱীসকল, যদি মোৰ চেনেলটো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে আপোনালোকে লাইক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, আৰু যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰা আৰু বেল আইকনটো অল কৰি